দুটা বিশেষ আৰু পৃথক বিষয় ইচ্ছামৃত্যু আৰু গৰ্ভপাত এই দুটা বিষয়কে ভাৰত চৰকাৰে বিবেচনা কৰি চোৱাৰ পোষকতা কৰে দেশৰ গৰিষ্ঠ সংখ্যক জনসাধাৰণে উল্লেখযোগ্য যে গৰ্ভপাত হৈছে এক নিৰাপদ চিকিৎসা পদ্ধতি যিয়ে গৰ্ভাৱস্থাৰ অন্ত পেলায় আনহাতে যন্ত্ৰণা অথবা দুখ কষ্ট দূৰ কৰিবলৈ ইচ্ছাকৃতভাৱে ব্যক্তি এজনে জীৱনৰ অন্ত পেলোৱা প্ৰক্ৰিয়াই হৈছে ইচ্ছামৃত্যু বিশ্বৰ কোনকেইখন দেশত ইচ্ছামৃত্যুৰ ব্যৱস্থা আছে জানেনে আৰু ক'ত ক'ত গৰ্ভপাতক দিয়া হৈছে আনুষ্ঠানিক স্বীকৃতি লগতে ভাৰতত গৰ্ভপাতক লৈ প্ৰচলিত হৈ আছে নেকি কিবা নীতি নিয়ম অথবা ধাৰণা গৰ্ভপাত আৰু ইচ্ছামৃত্যুৰ ব্যৱস্থাক স্বীকৃতি দিব কেতিয়া ভাৰতবৰ্ষই অথবা একাংশইনো কিয় এই দুয়োটা বিষয়ৰ স্বীকৃতি বিচাৰে ভাৰতত নমস্কাৰ এই সন্দৰ্ভতে আগবঢ়াবলৈ লৈছোঁ প্ৰাগ ফোকাছৰ আজিৰ এই বিশেষ প্ৰতিবেদন ইচ্ছামৃত্যু আৰু গৰ্ভপাত ৰাষ্ট্ৰীয় পৰ্যায়ত এই দুটা বিষয়ক লৈ বিতৰ্কৰ প্ৰয়োজন আছে নে নাই গৰ্ভপাত হৈছে এক নিৰাপদ চিকিৎসা পদ্ধতি যি পদ্ধতিয়ে গৰ্ভাৱস্থাৰ অন্ত পেলোৱাৰ বিপৰীতে বৰ্তমান সময়ত গৰ্ভপাতক লৈ জীৱশ্ৰেষ্ঠ মানুহৰ কিছুমান কাণ্ড কাৰখানাই সকলোকে হতচকিত কৰিছে সামাজিক কলংকৰ ভয়ত কত মাতৃয়ে বাটে পথে অথবা জাবৰৰ দমত নৱজাতকক পেলাই দিছে অথবা কেতিয়াবা জন্মৰ লগে লগে বিক্ৰীও কৰিছে কেতিয়াবা হত্যা বৰ্তমান সময়ত বৰ্ধিত এনে সুলভ ঘটনাৰ পৰিপ্ৰেক্ষিততে ভাৰতৰ বহুলোকে গৰ্ভপাতক সাংবিধানিক অধিকাৰ হিচাপে গ্ৰহণ কৰাৰ পোষকতা কৰে সমান্তৰালকৈ ভাৰতবৰ্ষৰ বহুলোকে বিচাৰে ইচ্ছামৃত্যুক ইয়াৰ একমাত্ৰ কাৰণ হ'ল জীৱনৰ যন্ত্ৰণা জীৱনৰ যন্ত্ৰণাত জীয়াই থাকোঁতেই বাৰে বাৰে এজন লোকৰ মৃত্যু হয় জটিল ৰোগত আক্ৰান্ত হ'লে অথবা জীৱনৰ বিয়লি বেলাত নিসংগতাই হেঁচি ধৰিলে বহু মানুহে হেৰুৱাই পেলায় সমুখৰ পথ সেই জীৱনৰ পীড়াৰ পৰা মুক্তি হোৱাৰ কামনা কৰি বহুতেই ভাৰতত বিচাৰে ইচ্ছামৃত্যু ইতিহাস খুচৰি আমি যদি আদিকাব্য মহাভাৰতৰ যুগলৈ চাওঁ তেন্তে দেখা যায় যে গৰ্ভপাত আৰু ইচ্ছামৃত্যুৰ ধাৰণা মহাভাৰতৰ যুগৰে পৰা প্ৰবাহমান আচলতে ইচ্ছামৃত্যুক বহু দেশত অনুমতিও দিয়া হৈছে 2002 চনত নেডাৰলেণ্ডে প্ৰথমবাৰৰ বাবে ইচ্ছামৃত্যুক বৈধতা প্ৰদান কৰে একেবছৰতে বেলজিয়ামতো বৈধ ঘোষণা কৰে ইচ্ছামৃত্যুক 2008 চনত লাক্সেমবাৰ্গ 2015 চনত কলম্বিয়া আৰু 2016 চনত কানাডায়ো বৈধতা প্ৰদান কৰে ইচ্ছামৃত্যুক আমেৰিকাৰ বহু অঞ্চলত ইচ্ছামৃত্যু বৈধ আৰু অষ্ট্ৰেলিয়াৰ ভিক্টৰিয়া ৰাজ্যতো বৈধ বুলি ঘোষণা কৰা হৈছে ইচ্ছামৃত্যু ইচ্ছামৃত্যুৰ বাবে নিৰ্দিষ্ট প্ৰপত্ৰত ৰোগীৰ চিকিৎসকে সুকীয়া স্বতন্ত্ৰ চিকিৎসকৰ স্বাক্ষৰ থাকিব লাগিব আৰু মানসিক সমস্যাৰ সন্দেহ থাকিলে মনোৰোগ বিশেষজ্ঞৰ পৰামৰ্শ লোৱাটো অতিকৈ প্ৰয়োজনীয় বৰ্তমান নিউজিলেণ্ডৰ আইন অনুসৰি যদি কোনোবাই কাৰোবাৰ মৃত্যুত সহায় কৰে তেন্তে তেওঁৰ বিৰুদ্ধে আত্মহত্যাত সহায় কৰা বা সহযোগ কৰাৰ অভিযোগ উত্থাপন কৰা হ'ব পাৰে আৰু ইয়াৰ বাবে তেওঁক সৰ্বাধিক 14 বছৰ কাৰাদণ্ড বা হত্যাৰ অভিযোগৰ সন্মুখীন হ'ব পাৰে যাৰ বাবে যাৱজ্জীৱন কাৰাদণ্ডও বিহা হ'ব পাৰে ইফালে শেহতীয়াকৈ ছুইজাৰলেণ্ডে আত্মহত্যা কৰাৰ সহায় কৰা এটা মেচিনক আইনী অনুমোদন দিছে এই মেচিনটোৱে মাত্ৰ 1 মিনিটতে আত্মহত্যাৰ প্ৰক্ৰিয়া সম্পূৰ্ণ কৰে ইয়াৰ দ্বাৰা এজন ব্যক্তিয়ে কোনো কষ্ট নোহোৱাকৈ মৃত্যুক সাৱটি ল'ব পাৰে মেচিনৰ ভিতৰত অক্সিজেনৰ মাত্ৰা অতি কম হৈ পৰে যাৰ বাবে হাইপ্ৰক্সিয়া আৰু হাইপ'কেপনিয়াৰ বাবে ব্যক্তিজনৰ মৃত্যু হয় ইফালে মহিলাক গৰ্ভপাতৰ সাংবিধানিক অধিকাৰ দিয়া বিশ্বৰ প্ৰথমখন দেশ হিচাপে পৰিগণিত হ'ল ফ্ৰান্স আজি ফ্ৰান্সৰ সংবিধানত অন্তৰ্ভুক্ত হ'ল গৰ্ভপাতৰ অধিকাৰ অৱশ্যে ফ্ৰান্সৰ উপৰিও ভাৰতকে ধৰি বিশ্বৰ বহু দেশত কিছুমান চৰ্তত আৰু নিৰ্দিষ্ট সময়সীমাৰ ভিতৰত গৰ্ভপাত কৰিব পৰা যায় যদিও এইটো মহিলাগৰাকীৰ আইনী অধিকাৰ নহয়
অর্থাৎ মহিলা এগৰাকী নিজে চিকিৎসকৰ ওচৰলৈ গৈ গৰ্ভপাত কৰিব বিচাৰো বুলি কব নোৱাৰে বৰং চিকিৎসকে গৰ্ভপাত কৰাটো প্ৰয়োজনীয় বুলি কলেহে এয়া সম্ভৱ হ'ব পাৰে ভাৰতৰ যিকোনো পঞ্জীয়নভুক্ত চিকিৎসকে ভ্ৰূণৰ বয়স 12 সপ্তাহতকৈ বেছি নহলেহে গৰ্ভপাত কৰিব পাৰে আনহাতে শাৰীৰিক আৰু মানসিক স্বাস্থ্যৰ গুৰুতৰ বিপদৰ সম্ভাৱনা থাকিলে এগৰাকী মহিলাৰ 24 সপ্তাহলৈকৈ গৰ্ভপাত কৰাব পাৰি জৰখনৰ বলি হোৱা আৰু নাবালকৰ ক্ষেত্ৰতো গৰ্ভপাত কৰাব পাৰি যদিহে ভ্ৰূণৰ বয়স 24 সপ্তাহতকৈ বেছি নহয় এমটিপি আইনৰ ধাৰা 3 অনুসৰি যিকোনো মহিলাৰ গৰ্ভপাত তেওঁৰ ইচ্ছা অবিহনে কৰিব নোৱাৰি তেনে কৰাৰ বাবে শাস্তিৰ ব্যৱস্থা আছে ভাৰতত গৰ্ভপাত কৰাৰ এক সুদৃঢ় ধাৰণা থাকিব লাগিব ভাৰতীয় দণ্ডবিধিৰ 312 নং ধাৰা অনুসৰি যদি কোনো কঠিন কাৰণ নাথাকে তেতে চিকিৎসক আৰু গৰ্ভপাত কৰা মহিলাগৰাকীও অপৰাধৰ পৰিসৰৰ আওতালৈ আহিব আৰু যদিহে মহিলাগৰাকীৰ সন্মতি অবিহনে গৰ্ভপাত কৰা হয় তেতে দোষীক 10 বছৰ বা যাৱজ্জীৱন কাৰাদণ্ড বিহা হ'ব পাৰে এতিয়া গৰ্ভপাত অথবা ইচ্ছামৃত্যু লাগে নে নালাগে সেই বিষয়ে আমি স্পষ্টকৈ মতামত আগবঢ়াব নোৱাৰো দেশ আগবাঢ়িছে সময়ৰ লগত মানুহ আগবাঢ়িছে বহু অসম্ভৱ সম্ভৱ হৈ উঠিছে দেশত সেই পীড়াদায়ক জীৱনৰ মুক্তিৰ বাবে ইচ্ছামৃত্যু আৰু নিবিচৰাকৈ স্থিতি লোৱা সন্তানৰ বাবে গৰ্ভপাতৰ প্ৰয়োজন আছে নেকি এই দুয়োটা বিষয়ক লৈ ৰাষ্ট্ৰীয় পৰ্যায়ত এটা যৌক্তিক বিতৰ্কৰ নিতান্তই প্ৰয়োজনীয়তা আহি পৰিছে যি বিতৰ্কই হয়তো অনাগত দিনত খুলিব পাৰে চিন্তাৰ নতুন দুৱাৰ আৰু আছে খবৰ পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকক প্ৰাগ নিউজ ডিজিটেল